মোক জাষ্ট 5 মিনিট মোক ফোন কৰি কিনে মই জনাই আছোঁ কল বেক কৰি আছোঁ আৰু শুনক না আপোনাৰ জেইন ফাৰ্টিকৰ আপুনি এইটো পঠাই দিলোঁ এক্সেল শ্বীটটো দিছে সিহঁতে মান্থ ৱাইজ দিছে বনাই কিনে বা চেক কৰি ল'বচোন মই মোবাইলৰ পৰা শ্বেয়াৰ কৰিছোঁ হা ঠিক আছে ঠিক আছে ঠিক আছে অ'কে মই জনাই আছোঁ আপোনাক ঠিক মই জনাই আছোঁ আপোনাক ঠিক আছে নাই এনেকুৱা নাই না মোৰ এম যেতিয়া গম পালোঁ নহয় মই গম পাই গ'লোঁ সিহঁতক মানে দম নিদিলে কাম নকৰোঁ সেনেকুৱা আৰু নহয় দাদা একমাহ হৈ গৈছে ন বস্তুটো নাই আৰু এইটো কথা নহয় ন মানে ইউ টেকিং ইট কেজুৱেল